নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছো মোৰ আন এটা ভিডিঅ'লৈ। বন্ধুসকল, আজি ভিডিঅ'টো হ'ব 960 স্কোৱাৰ ফুট আছাম টাইপ ঘৰৰ বিষয়ত। বন্ধুসকল, 960 স্কোৱাৰ ফুট ঘৰৰ ডিজাইন কেনেকুৱা ধৰণৰ হ'ব, ৰুমৰ চাইজ কিমান হ'ব, ৰুম কেইটা ওলাব, সম্পূৰ্ণ ডিটেইলছ এইটো ভিডিঅ'ত আমি আলোচনা কৰিম। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ তেওঁলোকে চাই থাকিব, তেতিয়াহে আপোনালোকে ভালদৰে বুজি পাব। যদি ভিডিঅ'টো ভাল লাগে, লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। মোৰ নাম এম জি, আপোনালোকে চাই আছে মিস্ত্ৰী গুৰুজী। বন্ধুসকল, এখন ঘৰত টিংপিটা আৰু ইটা গাঁথনিলৈকে ঘৰখনত কিমান টকা লাগিছে, মানে ঘৰখনত কিমান খৰচ হৈছে, তাৰ বিষয়ত মই অলৰেডি ভিডিঅ' বনাই থৈছোঁ, মানে এক্সট্ৰাকৈ ভিডিঅ' বনাই থৈছোঁ। আপোনালোকে চাব বিচাৰিলে মই স্ক্ৰীণত ভিডিঅ' লগাই দিম, শেষত আপোনালোকে সেইটোও চাই ল'ব। বন্ধুসকল, এইটো ভিডিঅ'ত ঘৰখনৰ ডিজাইন কেনেকুৱা ধৰণৰ হ'ব সেইটোহে মই আপোনালোকক দেখুৱাম। ঘৰখনৰ টোটেল কষ্ট বিষয়ত যদি আপোনালোকে জানিব বিচাৰিলে মই স্ক্ৰীণত ভিডিঅ' লগাই দিম, সেইটোও চাই ল'ব। বন্ধুসকল, এইটো ভিডিঅ'ত 960 স্কোৱাৰ ফুট ঘৰখনৰ ডিজাইন কেনেকুৱা ধৰণৰ আছে তাৰ বিষয়ে সম্পূৰ্ণ ডিটেইলছ দিয়া হৈছে। তথাপিও আপোনালোকৰ যদি কিবা প্ৰশ্ন থাকে বা সুধিবলগীয়া কথা থাকে মোক কমেণ্ট ছেকশ্যনত জনাব, মই আপোনালোকৰ উত্তৰ দিবলৈ চেষ্টা কৰিম। বন্ধুসকল, এতিয়ালৈকে যদি মোৰ চেনেলক ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি থওক, লগতে বেল আইকন হিট কৰি অল অপশ্যন ছিলেক্ট কৰি ল'ব, তেতিয়াহে মোৰ নতুন ভিডিঅ' নটিফিকেশ্যন আপোনালোকে পাই থাকিব। ভিডিঅ'টো শেহলৈকে চোৱাৰ বাবে ধন্যবাদ।